নমস্কার এই মুহূর্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 3 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতু সবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেনতে আহক দৰ্শকসকল সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰো আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে হঠাৎ অসুস্থ হৈ পৰিছে সুনিয়া গান্ধী আমি পুনৰবাৰ জনায়ে আছো হঠাৎ অসুস্থ হৈ পৰিছে সুনিয়া গান্ধী সৰ গংগারাম হাস্পাতালত ভৰ্তি কৰোৱা হৈছে সুনিয়া গান্ধী এই পৰ্যন্ত হাস্পাতাল কৰ্তৃপক্ষই দিয়া নাই কোনো আপডেট কোভিড কালৰ পিছত কেইবাবাৰো অসুস্থ হৈ পৰিছিল সুনিয়া গান্ধী আৰু আজি কিছু সময়ৰ আগতে হাস্পাতালত ভৰ্তি কৰোৱা হৈছে সুনিয়া গান্ধীক কোভিড কালৰ পিছত কেইবাবাৰো অসুস্থ হৈ পৰিছিল সুনিয়া গান্ধী আজিৰ সন্ধিয়াৰ দ্বিতীয়টো খবৰ হৈছে পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা ৰেলপথৰ পৰা ওলাই আহিল ধবা দিল্লীৰ বাইৰন মাৰ্গৰ সমীপত এই ভয়ংকৰ ৰেল দুৰ্ঘটনা এখন স্থানীয় ৰেলৰ ধবা ওলাই আহে ৰেলপথৰ পৰা আৰু এনেদৰে ৰেল দুৰ্ঘটনা সংঘটিত হৈছে দিল্লীত আগবাঢ়িছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো লৈ বতৰৰ ভয়ংকৰ ৰূপ প্ৰকৃতৰ ৰুদ্ৰ ৰূপত প্ৰাণ গ'ল 10 জনৰ বজ্ৰপৰি মৃত্যুত খাপটিব লগা হৈছে 10 জন লোকে 6খন জিলাত বজ্ৰপৰি আহত হৈছে কেইবাজনো লোক সংকটজনক অৱস্থাত আহত লোককেইজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ঘটনা স্থান হৈছে উড়িষ্যা উড়িষ্যাত সংঘটিত হৈছে এই ঘটনা অংগুল বুলংগীর ভূতজগত শিখপুর ডেঙ্কনাল খুর্দা জিলার কেইবিজন মান লোক আর বিজুলি ডেরাকনির লগতে উড়িষ্যাত প্রবল বৃষ্টিপাত হয় আজির সন্ধিয়ার আন এটা খবর হৈছে বাল্য বিবাহক লৈ পুনৰ অধিক কঠোর হৈছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা 18 বছৰৰ তলৰ কিশোরীক বিয়া কৰোৱা সকলক ভৰিব নিশ্চিত বিপদ 2026ৰ ভিতৰত সম্পূৰ্ণৰূপে বন্ধ হ'ব লাগিব বাল্য বিবাহ ছেপ্টেম্বৰৰ মাহটোত বহুতো বাল্য বিবাহকাৰী গ্ৰেপ্তাৰ হ'ব প্ৰতি 6 মাহৰ মূৰে মূৰে চলিব বাল্য বিবাহৰ বিৰুদ্ধে একচন ছেপ্টেম্বৰৰ পিছত পুনৰ মাৰ্চত চলিব বৃহৎ অভিযান আৰক্ষীয়ে নিজৰ কৰ্তব্য আৰম্ভ কৰিছে সকলো আৰক্ষীয়ে নিৰ্ণয় কৰিব কঠোৰ একচন চলিয়েই থাকিব বাল্য বিবাহকাৰীৰ বিৰুদ্ধে বাল্য বিবাহক লৈ ৰাজ্যত ন' কম্প্ৰমাইজ 1 ছেপ্টেম্বৰ অৰ্থাৎ যোৱা 1 ছেপ্টেম্বৰৰ পৰা বৰ্তমানলৈকে পুনৰ আৰক্ষীয়ে আৰম্ভ কৰিছে একচন আৰু বাল্য বিবাহকাৰীৰ বিৰুদ্ধে ভিন্ন প্ৰান্তত চলিছে এই বৃহৎ অভিযান আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে দুদিনৰ বাবে গুৱাহাটীবাসীয়ে নাপাব পানী আজি আৰু 4 ছেপ্টেম্বৰত মহানগৰৰ কেইবাটাও প্ৰান্তত বাসিন্দাই নাপাব পানী গুৱাহাটীৰ পৌৰ নিগমে জাৰি কৰিছে এই বিশেষ জাননী কোন কোন স্থানত বা কোন কোন অঞ্চলত পানী নাপাব এই মুহূৰ্তত জনাই আছো গুৱাহাটীৰ পাণ বজাৰ ফাঁচী বজাৰ আঠগাঁও এটি ৰোডত বাসিন্দাই নাপাব পানী ছাত্ৰীবাৰী পল্টন বজাৰ ৰিহাবাৰী কছাৰী বস্তি বি বৰুৱা ৰোডতো নাপাব পানী উলুবাৰী গান্ধী বস্তি দক্ষিণ খৰণীয়া লাচিত নগৰ ভঙ্গাগড় ৰাজগড় পূব খৰণীয়া আদি অঞ্চলৰ বাসিন্দাই বঞ্চিত হ'ব এই পানী যোগানৰ পৰা আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ দুৰ্গা পূজাৰ পাছতেই ৰাজ্যত আৰম্ভ হ'ব পঞ্চায়ত নিৰ্বাচন দুৰ্গা পূজাৰ পাছত এই পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ চিন্তা চৰ্চা কৰিব তিনিচুকীয়াত বিজেপিৰ মিত্ৰজোঁটৰ বৈঠকত পঞ্চায়ত নিৰ্বাচনক লৈ আলোচনা নিৰ্বাচনী প্ৰস্তুতি সম্পৰ্কতে আলোচনা কৰা হৈছে তিনিচুকীয়াত আমি পুনৰবাৰ জনাই আছো পঞ্চায়ত নিৰ্বাচন দুৰ্গা পূজাৰ পিছত নিৰ্বাচন অনুষ্ঠিত কৰাৰ চিন্তা চৰ্চা কৰিব আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে অহা 7 ছেপ্টেম্বৰত মুক্তি লাভ কৰিব শ্বাহৰুখ খানৰ জোৱান ছবিখনে
ট্রেইলার চাই ছবিখনৰ বাবে অধিক আগ্ৰহেৰে বাট চাই আছে দৰ্শকসকলে। আমি পুনৰবাৰ জনাই আছো, অহা 7 ছেপ্টেম্বৰত মুক্তি লাভ কৰিব পাঠানৰ পিছত শাহৰুখ খানৰ জোৱান। ট্রেইলার সাইজ ছবিখনে অধিক আগ্রহে বাট চাই আছে জওয়ান অর্থাৎ জোয়ান ছবিখন সাবার বাবে। দর্শক সকলে ভিডিওটির মাধ্যমে আজির সন্ধিয়ার এই কেটা খবর চমুকই আপনার আগত দিবলৈ চেষ্টা করছো। যদি খবর কেটা শুনে ভাল লাগিছে তেন্তে লাইক কমেন্ট করবলৈ নাপাহৰিব। ধন্যবাদ।